একো নহয় দিয়া, মোৰ ছোৱালীৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। আৰু শুনা, মোৰ ছোৱালী হৈ যদি অলপমান সাহসী নহয় তেনেহ'লে মোৰ ইমান ডাঙৰ বিজনেছ কোনে চম্ভালিব? খবৰটো পাই দুজনমান মানুহক কাউণ্টাৰৰ ওচৰলৈ পঠাইছিলোঁ। তেওঁলোকে বোলে বৰ বেছিকৈ ভাবুকি দিছে। মই ভাবিছোঁ এতিয়া পুলিচৰে সহায় লওঁ নেকি। অ' বাইদেউ, বিন্দু যদি গাটো সঁচাকৈয়ে বেয়া তেতিয়াহ'লে মই বাহিৰৰ পৰা ঔষধ কেইটামান লৈ নালাগে। থ, তই কিছুমান কথা নাজান নহয়। কি কথা বাইদেউ? এইটো হ'বলা তেওঁৰ আজিৰ লক্ষণ। আজি 30 বছৰ তেওঁক মোৰ চিনি পাবলৈ বাকী আছেনে? অহ, কিয় ক'লা তেনেকৈ বাইদেউ? এই, তই এইবোৰ বুজি নাপাবি। থ, মুঠতে তেওঁ ইয়াত দুদিনমান থাকিবলৈ পালে চব ঠিক হৈ যাব। এতিয়া যে তেওঁ ঔষধ কিনিবলৈ গৈছে, তেওঁ হ'বলে সঁচাকৈ ঔষধ কিনিব। অহ, কিয়? মই জানো নহয়, অকণমান ইফাল ইফাল কৰি পুনৰ ঘৰলৈকে উভতি আহিব, চাবি। অ' হয় নেকি? তই এটা কাম কৰচোন, এই চাহকাপ দেউতাক দি থৈ আহ। অঁ, দিয়ক। যা। কোনে ক'লে আপুনি? এনেকৈ কিয় ফোন কৰিছে? যি ক'বলৈ আছে সন্মুখলৈ আহি কওকহি। আগতে আপোনাৰ নামটো জনাওক। এইবোৰ কথা ফোনত পাতিব পৰা কথা নহয়। ককা? অঁ, চাহ আনিছিলো। হ'ব, থৈ যা। থেংক ইউ, ৱেলকাম ছাৰ। হাই সমীৰণ। হেল্ল', তোমালোকৰ কথাই পাতি আছিলোঁ।
তোমালোকৰ কথা শুনি ইমান ইণ্টাৰেষ্টিং লাগিছে নহয়। তোমালোকে ষ্টাৰ্ট কৰিলে। এক্সকিউজ মি ওৱান মোৰ বৰ্ণৱ আৰু অ'কে চাবা কিন্তু তুমি এনেকৈ ড্ৰিংকছ কৰি গ'লে ককাই ঘৰত সোমাব নিদিব। চিল শ্ৰুতি জাষ্ট চিল। আৰে সমীৰণক ইমান দিনৰ মূৰত লগ পাইছোঁ, অলপ এনজয় কৰিছোঁ আৰু। অ'কে গাইজ, মই মোৰ ফোনটো অফ কৰিলোঁ, এতিয়া তোমালোকেও ফোনবোৰ অফ কৰা এণ্ড লেটছ হেভ চাম গুড টাইম। ওৱান ছেক অফ, কাম অন, চিয়াৰ্ছ। ও বাইদেউ কিনো চাই আছে? বাবা অকণমান ওলাই গৈছে, আহিছে নেকি তাকেই চাইছোঁ। এখেতো দেখোন এতিয়ালৈকে উভতি অহা নাই। ও বাইদেউ ককাৰ বাৰু কিবা টেনচন হৈছে নেকি? দেউতাৰ কিয় নহয় মানে কিবা চিন্তা কৰি থকাৰ নিচিনা লাগিছে। হে কিনো ক, হেৰি নহয় তই এটা কাম কৰ, তই অকণমান আগবাঢ়ি যা, এখেতক দেখ নেকি চাবি। ঔষধ কিনিবলৈ যোৱাটো এটা বাহানাহে, ইলিং টিলিং কৰি কিছু সময়ৰ পিছত পুনৰ ঘৰ ওলাবহি। তই এতিয়া যা, এখেতক দেখিলে সোনকালে ঘৰলৈ উভতি আহিবলৈ কবি। ৰ'ব তেতিয়াহ'লে মই অকণ আগুৱাই যাওঁ। যা ঐ নমাতাক। কোন আপোনাল? এই চুপ, ঐ ৰচিল। আৰে কি কৰিছে এইবোৰ? মই বুজি পাইছো দেউতা, এখেতৰ গা বেয়া বুলি শুনি আপুনি চিন্তাত পৰিছে। আচলতে চিন্তা কৰিবলগীয়া তেনেকুৱা একোৱেই নাই। চাহকাপ নাখালি দেখোন। হে আচলতে কথাটো বেলেগ, বাবাও ইয়ালৈ আহিছে নহয়, এওঁ দুদিনমান ইয়াত থকাৰ মন। মই এইবিলাক কথাত ইমান গুৰুত্ব নিদিওঁ নহয়। আপোনাক কথাবোৰ ক'লে আপুনি এক জোৰকৈ ফুকজানলৈ পঠিয়াই দিব, তালৈ গৈও এওঁ বাৰে বাৰে ফোন কৰি বাবাৰ কথাকে সুধি থাকিব। এওঁ যে আৰু বাকী কথা এটাও ক'ব নাজানে, আচল কথাটো কৈ দিলেই হয়। নাই নকয়, মোক ক'বলৈ ক'ব। প্ৰতিবাৰেই বাবা আহিলে এওঁৰ কিবা নহয় কিবা এটা হ'বই, জ্বৰ হ'ব কিবা হ'ব, কিমান কি যে বাহানা। আচলতে এওঁ বাবাক নিজৰ সন্তানৰ নিচিনাকৈ মৰম কৰে, তাতে আকৌ বাবা ইমান দিনৰ মূৰত আহিছে, এওঁ ক'ত থাকিব? জ্বৰ জ্বৰ কৰি এনেকৈয়ে চাৰি পাঁচদিনমান থাকি যাব। মই আপোনাক কৈছোঁ চাব, এতিয়া আমি সন্দেহ কৰোঁ বুলি কোনোবা এখন ফাৰ্মাচীত বহি আছে চাগৈ। ভোগজানত ফেক্টৰী খুলিব খোজা মাটিখিনিত তই বোলে দখল দিব খুজিছ হয়নে? জাষ্ট এ ছেকেণ্ড বেব, কি হৈ আছে ইয়াত? আপোনালোক আচলতে কোন? মোক ইয়ালৈ এনেকৈ কিয় লৈ আহিছে? আজিকালি বোলে তই বৰ গুণ্ডামী কৰ, মানে ভোগজানত তোৰ হেনো বহুত মানুহ, তোৰ ইচ্ছাৰ হেনো সকলোৱে দম দিবলৈ যায়,
হুকজানত ফেক্টৰী খুলিব খোজা মাটিখিনি তই বোলে দখল দিব খুজিছ হয়নে? তাৰমানে আপোনালোক? আমি কোন তই কোনো জনাৰ প্ৰয়োজন নাই। যদি তোৰ জীয়াই থাকিবলৈ ইচ্ছা আছে তেন্তে সেই মাটিখিনিৰ কথা তই পাহৰি যা। যিখিনি মাটি চৌধুৰীয়ে বহুদিন আগতে বিক্ৰী কৰিলে তই সেইখিনি মাটি দখল কৰিবলৈ কোন? মাটিৰ মাফিয়া নেকি তই? হা, সেইখিনি আমাৰ মাটি, তাত কোনো ফেক্টৰী নহয়। তুমিও থাকা না, ভাল লাগিছে। মই নোৱাৰিম দিয়া, মই যাব লাগিব, তোমালোক থাকা। ঠিক আছে, ওকে, বাই, ড্রাইভ সেফ, গুড নাইট। গুড নাইট। বলা, আমি গাড়িতে বহু। নেক্সট টাইম তই যদি এনেকুৱা কাম কৰ, তোক ইয়াত থকাই নহয়, তোক মাৰি পেলাম। মাৰিলে এতিয়াই মাৰ। মই বা মোৰ শহুৰ দেউতাই হওক, সেই মাটি তহঁতক ফেক্টৰী বনাবলৈ নিদিওঁ। সেই মাটি আমাৰ। বাহ, তোৰ বুঢ়াৰ বহুত বাহাদুৰী, গম পাবহি। আমি পুলিচলৈ ভয় কৰা মানুহ নহয়। ফোন আহিছে, চুইচ অফ কৰি থ। আৰু শুন, আজিৰ পৰা কেতিয়াও যাতে এনেকুৱা দাদাগিৰি নচলে, বুজি পালি? বিনয়, তই এখেতলৈ ফোন এটা কৰচোন। কলৈ গ'ল মানে? এই বিপদৰ সময়ত মানুহ এটাও নাই। আপোনাক ধৈৰ্য ৰাখকচোন, মই ফোন কৰি আছো, এতিয়াই ফোন কৰি আছো। ঐ, ইয়াক খুলি দে। আৰু বল। কি হল, এখেতক ফোনত পোৱাই নাই নেকি? পাইছো, কিন্তু দাদাই ফোনটো বাৰে বাৰে কাটি দিছে। কাটি দিছে? বিপদত ফোনটো নধৰি। বৰ্ণৱ দালৰ ফোন লগাইছো, দাদাৰ ফোনটো আকৌ এবাৰ লগাইছো। ঠিক আছে, just a second, babe. কি হৈ আছে ইয়াত? What's your problem, sir? ভিন্দু, কি হ'ল আপোনাৰ? একো নাই হোৱা। মুখত দাগ যে, কেনেবাকৈ দুখ পালে নেকি? এই সৰু এটা এক্সিডেণ্ট। এক্সিডেণ্ট? হ'ব, তই মনত নাথাক, ঘৰৰ কাকো ক'ব নালাগে। ঐ, তই মোক অলপ গৰম পানী কৰি দেচোন, বাইদেউৰ দেউতাক নক'বি। আপুনি দেউতাৰ কথাটো নাজানে নেকি? দেউতাৰ কথা মানে? কি হ'ল দেউতাৰ? দেউতাৰ হঠাতে গা বেয়া হ'ল, মাত বোল একেবাৰে নাই। বাইদেউৰ লগত কথা পাতি থাকোঁতেই হ'ল, বাইদেউৰ লগে লগে নাৰ্ছিং হোমলৈ লৈ গৈছে। কি? চেহ, ফোনটো চুইচ অফ। ঐ, ক'ত ভৰ্তি কৰিছে গম পাওঁ নেকি? নাজানো। কি বুলি মাতিলে?
মিস্টার, এই নেম প্লেটখনত এটা নাম লিখা আছে। এতিয়া হয়তো পঢ়িবলৈ অসুবিধা হৈছে, থানালৈ গলে মনত ৰৈ যাব। লেট গো অফ মি। হাই, লৈ বলি হঁতক। কি চলি আছে এইবোৰ? হোৱাটছ ইয়াৰ প্ৰব্লেম? উই জাষ্ট ফ্ৰেণ্ডছ। গাড়ীৰ ভিতৰত বহি কথা পাতি আছো। যাওক আপোনাৰ কাম কৰক। হেই, এতিয়া ৰাতি কেই বাজিল গম পাইছেনে? এনেকৈ ৰাতি নিচাসক্ত অৱস্থাত এখন গাড়ীৰ ভিতৰত এহাল যুৱক যুৱতী বহি থাকিলে আমি কি সন্দেহ কৰিম? ডিছগাষ্টিং! মিছামিছি টাইম কিয় বৰবাদ কৰিছে? থানাত অন্য একো কেছ নাই নেকি? আমাৰ পাছত কিয় পৰি আছে? যাওক না ছাৰ, উঠাই লৈ যাওঁ নেকি? নিচাসক্ত হৈ ড্ৰাইভিং কৰাটো আৰু গাড়ীৰ ভিতৰত যুৱক যুৱতীৰ এনেকুৱা আচৰণ দুয়োটাই আইনমতে দণ্ডনীয়। তাৰমানে আপুনি আমাক আইন শিকাই শাস্তি দিব? আপুনি নাজানে মোৰ দেউতা কোন। তুমিওতো নাজানা মই কোন। তোমাৰ দেউতা ৰাষ্ট্ৰপতি হলেও তোমালোকে কৰা ভুলটো অপৰাধী, গতিকে শাস্তিটো হ'বই লাগিব। এ মিষ্টাৰ, কি বুলি মাতিলে? মিষ্টাৰ, এই নেম প্লেটখনত এটা নাম লিখা আছে। এতিয়া হয়তো পঢ়িবলৈ অসুবিধা হৈছে, থানালৈ গলে মনত ৰৈ যাব। লেট গো অফ মি। হাই, লৈ বলি হঁতক। অ'কে ছাৰ। থানালৈ নিব খুজিছে বলক, থানালৈ গলে আপোনালোকেও গম পাব মোৰ দেউতা ৰাষ্ট্ৰপতি নে প্ৰধানমন্ত্ৰী। আমি নিজৰ গাড়ী লৈ যাম। বৰুৱা, আপুনি গাড়ীখন লওক ছাৰ। হাই, ইহঁতক ইয়াতে লৈ লোৱা। চাবা দেই, সাৱধানে নিবা, ভদ্ৰ মানুহটো পুলিচৰ লগত যাব লাজ পাইছে। ব্ৰজমোহন চুৰি ইয়াতে এডমিট হৈছে, কোনটো ৰুমত আছে বাৰু? চাই দিছো ৰ'ব। ৰুম নাম্বাৰ 63, লিফ্টত 6 নম্বৰ ফ্ল'ৰলৈ যাওক। ঠিক আছে, থেংক ইউ, ৱেলকাম। তোমালোকৰ এড্ৰেছ আৰু মোবাইল নম্বৰটো ইয়াত লিখি দিয়া। তোমালোকৰ গাৰ্জেণ্টৰ লগত কথা পাতিব লাগিব। প্লিজ অফিচাৰ, ৱাই ডোণ্ট ইউ আণ্ডাৰষ্টেণ্ড? আমি ভাল বন্ধু, উই আৰ জাষ্ট গুড ফ্ৰেণ্ডছ। আমি ইয়াত নাথাকো, মুম্বাইত থাকো। আমি ড্ৰিংকছ কৰাটো হয়, একচুৱেলি আমি অসমলৈ বহু দিনৰ মূৰত আহিছোঁ, কিন্তু আপোনালোকে ভবাৰ দৰে আৰু একো এক্সকিউজ নচলিব। তোমালোকে অপৰাধ কৰিছা, শাস্তিটো পাবই লাগিব। মই তোমালোকৰ গাৰ্জেনৰ লগত কথা পাতিব খোজো। হোৱাট ননচেন্স! মাইণ্ড ইয়ৰ লেংগুৱেজ! এয়া মুম্বাই নহয়, পুলিচ থানা, গতিকে ইয়াত যি কোৱা সাৱধানে ক'বা। শ্ৰুতি, লেট মি হেণ্ডেল দিছ। চাওক ছাৰ, মই মানিছোঁ আমাৰ ভুল হৈছে। এতিয়া কওক কি দিব লাগে। সকাম সাকি আউখির জোনাক।